চৌব্বিশ ঘণ্টাৰ ভিতৰত স্থিতি স্পষ্ট কৰক মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে, অন্যথা ৰাজ্যজুৰি বন্ধ হ'ব চিকিৎসা সেৱা। প্ৰয়াত চিকিৎসক দেবেন দত্তৰ বাসগৃহৰ পৰা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাললৈ এই সকিয়নি IMAৰ ৰাষ্ট্ৰীয় সভাপতি ডক্টৰ শান্তনু সেনৰ। মুখ্যমন্ত্ৰীক স্পষ্ট কৰাৰ বা স্থিতি স্পষ্ট কৰাৰ দাবী তুলি শান্তনু সেনৰ মন্তব্য, চৌব্বিশ ঘণ্টাৰ ভিতৰত উত্তৰ নাপালে অসমত অনিৰ্দিষ্টকাললৈ ধৰ্মঘট কৰিব চিকিৎসকে, বন্ধ ৰখা হ'ব জৰুৰীকালীন চিকিৎসা সেৱা। ইফালে প্ৰধানমন্ত্ৰী, কেন্দ্ৰীয় গৃহমন্ত্ৰী তথা কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীলৈও এই বৰ্বৰ হত্যাকাণ্ডৰ ন্যায় প্ৰদানৰ দাবীত পত্ৰ প্ৰেৰণ কৰিছে ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে। লগতে চিকিৎসকৰ নিৰাপত্তাৰ বাবে কেন্দ্ৰীয় আইন প্ৰণয়নৰ দাবী তুলিছে চিকিৎসকৰ ৰাষ্ট্ৰীয় সংস্থাটোৱে। দেবেন দত্তৰ পৰিয়ালৰ লগত আলোচনাৰ অন্তত IMAৰ সভাপতিগৰাকীয়ে এই ঘটনাৰ তদন্তৰ দায়িত্বত থকা ADC শুভন গোৱালা তদন্তৰ পৰা তেওঁক আঁতৰোৱাৰ দাবী উত্থাপন কৰে। গোৱালাৰ নেতৃত্বত তদন্ত নিৰপেক্ষ নহ'ব বুলি আশংকা প্ৰকাশ কৰা হৈছে। ইফালে হত্যাকাৰীৰ কঠোৰ শাস্তিৰ দাবী তুলি হত্যাকাৰীক জামিনত মুকলি কৰি নিদিবলৈও দাবী তুলিলে ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে। আনহাতে চাহ বাগিচাত চিকিৎসকৰ সুৰক্ষা নিশ্চিত নহ'লে চিকিৎসকসকলে ভৱিষ্যতে কেতিয়াও চাহ বাগিচাত চিকিৎসা প্ৰদান নকৰাৰ হুংকাৰ দিয়ে IMAৰ সভাপতিগৰাকীয়ে। জিন লেবাৰ কে লিয়ে ইনহোনে পুৰা জিন্দগি দে দিয়া, উনি লেবাৰ নে ইনকো মাৰ ডালা, তো হাম লোগোনে কুছ ডিসিশন লিয়া হ্যায়। নম্বর ওয়ান, অভি কোই ডক্টর টি স্টেট মে নেই জায়গা সার্ভিস দেনে, আগর ডক্টরস আর নট প্রোটেক্টেড তো ক্যা সার্ভিস দেগা। নম্বর টু, হাম লোগো কো পতা চলা কুছ আদমি কো অ্যারেস্ট কিয়া হ্যায়, লেকিন হাম লোগ ইসকে পহলে ভি বহুত বার দেখে হ্যায়, অ্যারেস্ট করনে কা বাদ জব মামলা সেটল ডাউন কর জাতা হ্যায় ইসকো বেল মে রিলিজ কর দিয়া জাতা হ্যায়। এক ভি আদমি কো রিলিজ নেই কর সকোগে তুম, সবকো বুরি তরহ পানিশমেন্ট দেনা পড়েগা। নম্বর থ্রি, यहाँ पर आके मेरे को पता चला, सबसे बात करके फैमिली मेम्बर्स भी बोला, डॉक्टर देवेंद्र दत्त के मैडम में भी बोली है कि कोई ADC है यहाँ पर मिस्टर ग्वाला करके, सबका एप्रिहेंशन है कि इस ग्वाला का हाथ में केस रहने से वो केस को मैनिपुलेट कर देगा उसका फेवर में, शुभम ग्वाला। तो ये इस केस को अभी तुरंत शुभम ग्वाला का हाथ से निकालना है, कोई दूसरे आदमी से इन्वेस्टिगेशन करवाना है। नंबर फाइव है, कल एक असम में स्टेट स्ट्राइक हुआ है डॉक्टर्स का, हमारा डिमांड है, पाँच दिन हो गया अभी असम का चीफ मिनिस्टर या हेल्थ मिनिस्टर एक भी स्टेटमेंट डॉक्टर के फेवर में नहीं दिया। ব্যাপক বিসংগতিৰে NRC প্ৰকাশৰ পিছতে ৰাজ্যিক সমন্বয়ক প্ৰতীক হাজিলাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে। লতাশিল থানাত হাজিলাৰ বিৰুদ্ধে গোচৰ তৰিলে অসম কৰিয়ামৰীয়া যুৱ ছাত্ৰ পৰিষদে হাজিলাৰ গাফিলতিতে NRCৰ ভেকু ভাওনা হোৱাৰ অভিযোগ উত্থাপন কৰিছে। চূড়ান্ত NRCত বহু খিলঞ্জীয়াৰ নাম বাদ পৰাৰ বাবে প্ৰতীক হাজিলাকে দায়ী কৰি এজাহাৰ দাখিল কৰা হৈছে। এই এজাহাৰখনত উল্লেখ থকা মতে প্ৰয়োজনীয় শুদ্ধ নথি থকাৰ পিছতো প্ৰতীক হাজিলাই উদ্দেশ্য প্ৰণোদিতভাৱে বহু খিলঞ্জীয়াৰ নাম কৰ্তন কৰিছে। হাজিলাৰ লগতে কৰ্তব্যত গাফিলতি কৰা বিষয়াক শাস্তিৰ দাবী উত্থাপন কৰা হৈছে। একোখন লিগেচি ব্যৱহাৰ কৰা এজন দেউতাকৰ চাৰিজন ল'ৰা, দুইজনৰ নাম আহিছে, দুইজনৰ নাম অহা নাই, সেইটো এটা ডাঙৰ উদাহৰণ যে তেওঁলোকে সঠিকৰূপে কাম কৰা নাই। মহামান্য উচ্চতম ন্যায়ালয়ে কৈছে যাতে প্ৰকৃত ভাৰতীয় এজনো বাদ পৰি নাযায় আৰু বিদেশীৰ নাম এজনো যাতে সোমাই নাযায়। চৰকাৰে এই কৰ্তব্যত গাফিলতি কৰা বিষয়াসকলক, বিশেষকৈ পথিক হাজিলাৰ লগতে তেওঁৰ টীমৰ এটা উচিত তদন্ত হওক আৰু সকলো নথি পত্ৰ আমি চৰকাৰক যোগান ধৰিম। অসমৰ ৰাইজৰ আবেগৰ ওপৰত যিলৈকে তেওঁলোকে খেল খেলিলে সেই খেলৰ উচিত পৰিণাম তেওঁলোকে পোৱাটো অসমৰ সকলো খিলঞ্জীয়া জনসাধাৰণে বিচাৰে।